গাইছ তো বলক দেউতাই বনোৱা বস্তুটো মই ভালকৈ দেখুৱাই আছোঁ কিমান দূৰ আগবাঢ়িছে। এয়া কাম চলি আছে আৰু লাহে লাহে। এডাল গমাৰি গছৰ ডাল আছিল আৰু সেই ডালটোৰ পৰা আজি এটা ড্ৰেগন হ'বলৈ গৈ আছে। গতিকে ড্ৰেগনটো সম্পূৰ্ণ হোৱালৈকে মই দেখুৱাই গৈ থাকিম কি কি কৰে। তো আজিলৈ বাই বাই।